আপোনালোকক স্বাগতম জানালো। আজিৰ ভিডিঅ'টোত মই চাদৰত দহি কেনেকৈ গুঠিব লাগে তাকে দেখুৱাম। মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব। প্ৰথমতে চাদৰখনৰ মই এইদৰে সূতা তুলি লৈছোঁ, লৈ এইবোৰ এইদৰে পকাই লৈছোঁ। মোৰ ভিডিঅ'টো দীঘলীয়া হ'ব কাৰণে মই এইখিনি কৰি থৈছোঁ, এইকেইটামান আপোনালোকক দেখুৱালোঁ। এইদৰে সূতা তোলাৰ পিছত এইদৰে প্ৰথমতে এইফালে মাৰিব, তাৰপিছত আকৌ উল্টাফালে এনেকৈ দিব লাগিব পাকটো লগাৰ কাৰণে। এইদৰে দুটাকৈ ল'ব, এনেকৈ দুটা ভাগ ভাগ কৰি লৈছোঁ। প্ৰথমে এইফালে মাৰি লওঁ, তাৰপিছত নিজৰ গাৰ ফালে এইদৰে আকৌ ওলোটা কৰি মাৰিব লাগিব। মাৰি তাৰপিছত এইদৰে এইদৰে এনেকৈ গোটেইখিনি পকাই ল'ব। মই এইদৰে গোটেইখিনি পকাই লৈছোঁ। ইয়াত মই তিনিটা কালাৰৰ সূতা দিম। চাদৰখন তিনিটা সূতা আছে, ৰাণী কালাৰ আছে, পিংক কালাৰ আছে আৰু কলা আছে, লগতে অলপ অলপ গুণা সূতা দিম। এই এটা কালাৰ সূতা দিছোঁ আৰু গুণা দিছোঁ অলপমান মিক্স কৰি, দেখাত ভাল লাগে আৰু। এনেকৈ প্ৰথমে এটা গাঁঠি মাৰি নিম। তাৰপিছত আৰু এটা গাঁঠি মাৰিব লাগিব এনেকৈ। গাঁঠিটো অলপ ভালকৈ দিব টানকৈ, যাতে খুলি নাযায় পিছত। এতিয়া এনেকৈ এইটো কাটি দিম। সমান হয় যাতে কাটোতে। এইটো মই লেচি সূতা লৈছোঁ। তিনিটা আঙুলিত দিছোঁ, আপোনালোকে দুটা আঙুলিত দিও কৰিব পাৰে, তিনিটাত দিলে অলপ দীঘল হয়। তাৰপিছত এইটো গুণা সূতা, টানি দিব যাতে খুলি নাযায়। তাৰপিছত এইদৰে এনেকৈ কাটি দিম মুখটো। এতিয়া দিম এইটো পিংক কালাৰ দুটা, মই দুটা দুটাকৈ দিম এইটো। ইয়াৰ লগত অলপ গুণা সূতা দিম। এইটোৱে সমান কৰি ল'ব লাগে। দুটাই কালাৰ দিছোঁ, এতিয়া দুটাই কালাৰ দিম। সূতা অলপ বেছিকৈ ল'ব, তেতিয়াহ'লে টোপটো অলপ ডাঙৰ হয়, দেখাত ভাল দেখি।
দুটা কালা দিলো, এতিয়া কলা দিম। কলাটো মই লেচি সূতা লৈছো। ইয়াৰ লগত গুণা সূতা মিক্স দিম, গুণা সূতাটো মিক্স দিম। তিনিটা কালাৰ আছে, এই কলা, পিংক আৰু এই যে ৰাণী কালাৰ এইটো। প্ৰত্যেকটোৰে মই দুটা দুটাকৈ দিছোঁ এইদৰে, আৰু গুণা অলপ মিক্স দিছোঁ। এইদৰে দহি বটিলোঁ। মোৰ তাত দহি বটা ডিজাইন আৰু আছে, পিছৰ ভিডিঅ'ত মই সেইবোৰ আপোনালোকক দেখুৱাম।